মই মামাক ধন্যবাদ জনাইছো যে আমাক এই আঁচনিখন দিয়াৰ বাবে আৰু আমি যাতে ভৱিষ্যত কিবা এটা কৰি খাব পাৰোঁ এই পইচা দি সেইকাৰণে আমি সবে মনোযোগ দি ভালকৈ আহিলোঁ। মুখ্যমন্ত্ৰীৰ কাৰণে মই ধন্যবাদ জনাইছো যে এইটো স্কিম দিয়াৰ পৰা। কাৰ্বি আংলৰ পৰা কিমান আহিছে আপোনাৰ লগত? কিমান আহিছে কাৰ্বি? কাৰ্বি আংলৰ পৰা 600 জন আহিছে। কিমান জন আহিছে? 600 জন একেলগে আহিছে। অঁ একেলগে আহিছে। মই বৰ্তমানটো এনেই সৰু মৰু দোকান দি থাকোঁ, দোকান দি আছিলোঁ। এতিয়া বৰ মামাই এটা আঁচনি দিছে, এই আঁচনিটো পাই মই ভাল লাগিলোঁ। ভাল লাগিছে। অঁ মুখ্যমন্ত্ৰীগৰাকীক কি ক'ব? মই মামাক ধন্যবাদ জনাইছোঁ যে আমাক এই আঁচনিখন দিয়াৰ বাবে আৰু আমি যাতে ভৱিষ্যত কিবা এটা কৰি খাব পাৰোঁ এই পইচা দি সেইকাৰণে আমি সবে মনোযোগ দি ভালকৈ আহিলোঁ। ভৱিষ্যতে কেনেধৰণৰ পৰিকল্পনা কৰিছে? সাহাৰ্য লাভ কৰাৰ পাছত কিদৰে আগবঢ়াই নিব নিজৰ ব্যৱসায়, কিবা পৰিকল্পনা কৰিছে? ভৱিষ্যতে আমি এই পইচা দিয়ে মানে কিবা এটা বিজনেছ হ'লেও কৰিম। আমাৰ মই বিয়া বাৰু কৰা হয়, মই মোৰ ল'ৰা ছোৱালী আছে। আপোনালোক সকলো একে ঠাইৰ পৰা আহিছে? একে ঠাইৰ পৰা আহিছে। দাদা কেনেকুৱা লাগিছে আজি ইয়ালৈ আহি? ভাল লাগিছে। কি ব্যৱসায় লগত জড়িত? কি ব্যৱসায় লগত জড়িত? মই ফিচাৰী। ভাল লাগিছে। এতিয়া আমাৰ যি মুখ্যমন্ত্ৰী 2 লাখ টকা পাম, আমাৰ ব্যৱসায়টো আমি বঢ়াই লৈ যাব পাৰিম। ইয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ আঁচনি অভিলাষী এখন আঁচনি গ্ৰহণ কৰিছে, মুখ্যমন্ত্ৰীক কি ক'ব? ধন্যবাদ জনাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ। ভৱিষ্যতে যাতে আৰু ইয়াতকৈ উন্নত ধৰণৰ আঁচনি তৈয়াৰ কৰি আমাৰ নিবনুৱাসকলক যাতে ভাল সংস্থাপন দিব পাৰে তাৰে কামনা। ইয়াৰ পৰা আহিছে, বহু আশা লৈ আহিছে। কেতিয়া পালেহি গুৱাহাটী? কেতিয়া পাইছে গুৱাহাটী? আমি 7টামান বজাতে পালোহি। 7টা বজাত পাইছে? হয়, কালি 5টামান বজাত অহা। অঁ বহুত ভাল লাগিছে আমাৰ কাৰণে। তাৰমানে আমি এতিয়া তাৰমানে চাকৰি তাকৰি নোপোৱাৰ কাৰণে এনেকুৱা কৰিছে, বহুত ভাল পাইছে। আমি আজি মই আশা কৰিছোঁ যে এইটো আসম আত্মনিৰ্ভৰ অসম অভিযান এইটো স্কিমৰ পৰা লোন দিয়া হ'ব বুলি। মুখ্যমন্ত্ৰীগৰাকীক কি ক'ব? মুখ্যমন্ত্ৰীৰ কাৰণে মই ধন্যবাদ জনাইছোঁ যে এইটো স্কিম দিয়াৰ পৰা। কাৰ্বি আংলৰ পৰা কিমান আহিছে আপোনাৰ লগত? কিমান আহিছে কাৰ্বি? কাৰ্বি আংলৰ পৰা 600 জন আহিছে। কিমান জন আহিছে? 600 জন একেলগে আহিছে? অঁ একেলগে আহিছে। আপুনি কি ব্যৱসায়ৰ লগত জড়িত? এতিয়া বৰ্তমান কি কৰি আছে? মই এতিয়া ব্যৱসায় কৰিছোঁ, সৰু মৰু দোকান আছে। আশা কৰিছে মুখ্যমন্ত্ৰীৰ আৰু ব্যৱসায়? এতিয়া যদি এইটো স্কিমৰ পৰা যদি টকা পালে আৰু মই ব্যৱসায়টো আৰু ডাঙৰ কৰিম বুলি ভাবিছোঁ। ব্যৱসায় ডাঙৰ? অঁ অঁ।